Hey, bondo, mane bekal ki khobar palanga. Khobar nishe bhal. Aji hoyse 28 tarikh. Aar etia baise guduli 8ta rati holo 8ta baise. Aar ami etia efale jabole laise kini jam apnalaga. Sathi ba video dekhe bhai kolike ta gom paise. Aji mane ekdom bhal ta khobar ase apnalaga. Ebar tat goi log paise. Sathi video dekhe bhai kolike. Eya ami ahi pai goli kini aise apnalaga. Okoman lahe lahe koi asu baru. Apnalage gom paboi. Aro eya ami ahi asu. Ma moy beta ami gure poyal pai asu aru. Ahi pai golo hi amar maina joni usorot ejoni amar maina mur bomar lora buari eya maina hol 27 tarikh jua kali hoyse aru aji dudin maina ia disele maina e okoman candle la lagai thoyse mane heri apunar plan di ase je ekhane hatkhon candle lagai thoyse aru amar dhunune maina dekhi ekdom kobonwara hoy geche aru আমার আগৰ ভিডিওত আপোনাক দেখাইছিলে ফার্নিচাৰ ভিডিও দিছিলোঁ তেওঁলোকৰ বিয়াৰ ভিডিও দিছিলোঁ আত্মমঙ্গলা খোৱা ভিডিও দিছিলোঁ সকলোৰে ভিডিও আছে আৰু এতিয়া আমাৰ মাইনাজনী আহি গ'ল আমাৰ ঘৰলৈ আহি গ'ল নতুন সদস্য টিকলি ভণ্টি এজনী আহিলে ধুনধুনৰ আৰু বেটা ভাগৰ এইয়া আমাৰ মা লৈ আছে চক আমাৰ ধুনধুনীজনী এজনী আমাৰ ধুনধুনী আমাৰ ধুনধুন আৰু ধুনধুনী দিছেনে দেখা দিছে অকণমানকে আৰু এতিয়াতো শুয়ে থাকিব আৰু অকণমান দিন মানে এমাহমান তাৰপাছতে আৰু একদম ধুনীয়া লগত খেলিব বেটাৰ লগত খেলিব পৰা হৈ যাব আৰু আমাৰ বেটীজনীৰ কাৰণে আপোনালোকে দুৱাৰ আশীৰ্বাদ কৰিব আৰু এয়া আৰু মা লৈ আছে আমাৰ ধুনুনে অকণমান অকণমান মানে আপোনাৰ হিংসা কৰিছে আৰু মানে মা লোৱা দেখি সৰু যে সি বুজি নাপায় আৰু এইয়া আমাৰ বেটীজনী আজি ৰিলিজ দিব আজি হৈছে চাৰিদিন মই সেয়া লৈ আছোঁ বেটীজনী ঘৰত থবলৈ যাম বেলেগ একো ভিডিঅ' কৰা নাই অকণমান আপোনালোকক দেখাই দিছোঁ আমাৰ বেটীজনী দুদিনতে অকণমান ডাঙৰ ডাঙৰ লাগিছেনে বাৰু সেয়া আৰু এতিয়া ঘৰত আহি পাই গ'লোহি তেওঁ মা ঘৰলৈ আহিছে সেয়া ধুনীয়াকৈ শুই আছে কোচত আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আমাৰ বেটীজনী ফটো কেইখনমান দি দিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে